মই অনুজ শর্মা আপোনালোকক আপোনালোকৰ মৰমৰ ইউটিউব চেনেল অনুজ এণ্টাৰটেইনমেণ্টলৈকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক কুশলে আছে। সুদীৰ্ঘ 40টা দিনৰ মূৰত সোমবাৰে কৰ্মৰ তাগিদাত ৰাজপথলৈ ওলাবলগীয়া হোৱা চিনাকি গুৱাহাটীখনতো কেনেকুৱা পৰিৱেশ বিৰাজ কৰিছে তাকে নিজে প্ৰত্যক্ষ কৰাৰ লগতে আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। এটা অনুরোধ যাতে অনাবশ্যকীয় কারণত রাজপথলৈ নোলাই ঘরতে থাকক, সুরক্ষিত হয়ে থাকক। যদি ভিডিওটা চাই ভাল পালে তেন্তে লাইক শেয়ার আর কমেন্ট করব আর চ্যানেলটা সাবস্ক্রাইব করে বেল আইকনটা বজায়।